दान करणा कूंगा कर राज्य पशुपालनक आफ्रिकान स्वाइन फ्लूर माधमार दरंग गहरी देह धरा पड़े आफ्रिकान स्वाइन फ्लू और सको गहरी मारि पुति पेल सरकार निर्देश पीछते गहरी पालक हाहाकार करोनार पिछत आफ्रिकान स्वाइन फ्लूर आतंक दरंग गहरी पालक हाहाकार गांव श गहर मृत्यु जून माह हठात मृत्युर मुखत पड़ दरंग आकलीबार पशुपालक तीर्थबरूर प्राय आशीटा गहरी लाहे लाहे मरीबले अंचल आन पशुपालक जाके जाके गहरी तार पिछते गाल उड़ पशुपालन विभाग गुवाहाटीर खानापारा थका परीक्षागारत मृत गहर तेज और अंग परीक्षा करते धरा पड़ आफ्रिकान स्वाइन फ्लूर अवस्थिति पुनप्रथमे मैं अपना निज़ 18 समूह विषय तथा अपना लगे आम धन्यवाद जानसो संबद माध्यम आमार कलिबारी गाँव भितरा अंचल जी गहर जी बेमार अचिनक्त रोग तो अपना राइजर मजदूर उपस्थापन करें विभाग क्या पदक्षेप ग्रहण करना और अपना प्रचार तो 15 तारीख जूनर 15 तारिखे जी ऊल्सि तार पिछते 16 तारिखे विभाग गुवाहाटीपुर डेपुटी डायरेक्टर तक आम पोस्टमर्टम कर गहरीब स्वाइन फ्लूर संघारत आकलीबारी बांसनी और बरमपुर गांव श गहर मृत्यु हर पिछत अंचल उपस्थित हल पशुपालन विभाग लोक ओन गांव के कन्टेनमेंट जोन घोषणा कर पशु चिकित्सक दल हत्या कर गात पुति पेलाले प्राय 45 गहरी 10 किलोमीटर व्यासार्धर अंचल गहरी पालन उपरी निषिद्ध कर गहर मांसर बिक्री পরবর্তী 3 মাহলৈ অব্যাহত থাকিব এই নিষেধাজ্ঞা 3 মাহৰ পিছতে পশুপালন বিভাগে যোগান ধৰা গাহৰি পুহিব পাৰিব লোকসকলে এটা টেষ্ট কৰাতে ব্লাড স্যাম্পলবোৰ টেষ্ট কৰাতে পালে আফ্ৰিকান স্বাইন ফিভাৰ আহিছে সো হে চৰকাৰৰ নিৰ্দেশ মতে আজি 8 জুলাইত কালিং প্ৰসেছটো ইয়াতে চলি আছে হে আপোনাৰ যত পাইছে তাৰ পৰা 1 কিলোমিটাৰ ৰেডিয়াসৰ ভিতৰত যিমান গাহৰি আছে তেখেতক আমি কালেক্ট কৰিবলৈ আমাৰ কালিং কৰিব লাগিব আৰু পশুপালন বিভাগ লোক অহার কথা গম পোৱাৰ মাত্ৰকে বহু লোকে গাহৰি লুকুৱাই থোৱাৰ সন্দেহ কৰিছে একাংশই তেনে লোকক 10 দিনৰ ভিতৰত উচিত ক্ষতিপূৰণ দিয়াৰ প্ৰতিশ্ৰুতি দি লুকুৱাই থোৱা গাহৰি উলিয়াই দিয়াৰ আহ্বান পশুপালন বিভাগৰ ক্ষতিপূৰণ পাব গভৰ্ণমেণ্টৰ পৰা ষ্টেণ্ডাৰ্ড ৰেট এটা ধৰা আছে আপোনাৰ এটো কেজি হিচাপত আছে 0-15 এটা স্ট্যান্ডার্ড রেট আছে সো এটো সবে পাই যাব এটো 10 দিনৰ ভিতৰত সবে পাই যাব পয়সাটো এই তৎপরতাৰ পিছতো যথা সময়ত ভেকচিন প্ৰদান নকৰাৰ অভিযোগত পশুপালন বিভাগৰ বিৰুদ্ধে খুব উজৰিছে ভুক্তভোগী গাহৰি পালকে বিভাগে হত্যা কৰি পুতি পেলোৱা 45 গাহৰিৰ ওপৰিও পূৰ্বে মৃত্যু হোৱা প্ৰায় 200 গাহৰিৰ ক্ষতিপূৰণ দাবী কৰিলে ভুক্তভোগীয়ে এইখিনি যিহেতুকে এটা মহামাৰীত মৃত্যু হৈ গ'ল গতিকে তেখেতে যাতে কিবা আঁচনিৰ যোগেৰে হওক যেনেকৈ হওক আমাক অকণমান সকাহ দিয়ে এই বাদ বিবাদৰ মাজতে কৰোণাৰ পাছত আফ্ৰিকান স্বাইন ফ্লুৰ আতংকত ভোগা দৰংবাসীক আশ্বস্ত কৰিছে জিলা পশুপালন আৰু পশু চিকিৎসা বিষয়াই বিষয়াগৰাকীৰ মতে গাহৰিৰ পৰা মানুহৰ গালৈ নিবিয়পে আফ্ৰিকান স্বাইন ফ্লু ভাইৰাছ মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট आतरा नाय शक्ति विभाग भेकु भावना 18 दिन पूर्वे गड़कप्तानी परिदर्शन बंगलात कर्तन करार पिछत विभाग लोके शुक्रबारे हठात पुनर संजोग करिले विद्युत 6,43,000 टकार बिल निदियार पिछतो विभागे किय विद्युत संजोग करिले हेया शुनिले चकु कपालत उठिब आपुनार शक्ति विभाग दुटा रूप मंत्री नाहिले काते आहिले दिए তেজপিয়াৰ দৰে মুহূৰ্তে মুহূৰ্তে ৰং খলাইছে শক্তি বিভাগে মাচুল পৰিশোধ নকৰাৰ বাবে 18 দিন পূৰ্বে তুন্দৈৰ গড়কাপ্তানী বিভাগৰ পৰিদৰ্শন বঙলাৰ বিদ্যুৎ সংযোগ কৰ্তন কৰিছিল শক্তি বিভাগে কিন্তু শুকুৰবাৰে মন্ত্ৰী বিমল বৰা উপস্থিত হোৱাৰ আগে আগে পৰিদৰ্শন বঙলাটোত পুনৰ বিদ্যুৎ সংযোগ কৰিলে শক্তি বিভাগে বঙলাত হঠাৎ চলিল লাইট গেলা গৰমত চলিল ফেন এই কাণ্ড দেখি হতবাক হ'ল পৰিদৰ্শন বঙলাত কৰ্মৰত লোক 6,43,000
৬,৪৩ হাজাৰ টকাৰ বিল দিয়া নাছিল দুধনৈৰ গড়কাপ্তানী বিভাগৰ পৰিদৰ্শন বঙলা কৰ্তৃপক্ষই। সেই বিল নিদিয়াকৈয়ে কেৱল মন্ত্ৰী যোৱাৰ বাবেই পুনৰ বিদ্যুৎ সংযোগ দিয়া ঘটনাই সৃষ্টি কৰিছে বিতৰ্কৰ। এই কথা স্বীকাৰ কৰিলে খোদ শক্তি মন্ত্ৰী বিমল বৰাই। সেই কথাটো লৈ অকণমান কণ্ট্ৰভাৰ্চি হৈ আছিলে, কিন্তু চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে সেই কথাবিলাক ক্লিয়াৰ হৈছে। কাৰণ অতদিনে এই গোটেই চেপ্টাৰবিলাক যেনেধৰণে চাব লাগিছিলে হয়তো কিবা কিবি কাৰণত থাকি গৈছিলে, কিন্তু এতিয়া সেই কথাবিলাক ক্লিয়াৰ হৈ হৈ গৈ আছে। বিতৰ্ক হোৱাৰ কথা উল্লেখ কৰিও সাংবাদিকৰ আগত ব্যাখ্যা কৰিলে চৰকাৰ আৰু বিভাগৰ মাজৰ সম্পৰ্ক। যিহেতু APDCL, AEGCL, APGCL এই তিনিওটা কোম্পানী চৰকাৰৰ অসমৰ ৰাইজৰ সেৱা কৰিবৰ কাৰণে নিৰ্মাণ কৰা হৈছে, আৰু যিহেতু চৰকাৰী কাৰ্যালয়সমূহ, চৰকাৰী বিভিন্ন ভৱনসমূহ সেইবিলাকো চৰকাৰৰ, ৰাইজৰ সেৱাৰ কাৰণে, গতিকে তাৰ গোটেইবিলাকৰ অভিভাৱক চৰকাৰ, অসম চৰকাৰ। গতিকে অসম চৰকাৰে এই কোম্পানীটোৰ লোকচান হ'লে ৰাজসাহাৰ্য দিয়ে, গতিকে তাৰ যিসমূহ মাচুল দিবলগীয়া আছে চৰকাৰে দিব। প্ৰশ্ন হয়, যদি চৰকাৰী কাৰ্যালয়ে নিজৰ অধীনত থকা শক্তি বিভাগক মাচুলেই দিব নালাগে, তেন্তে ১৮ দিন পূৰ্বে দুধনৈৰ গড়কাপ্তানী বিভাগৰ পৰিদৰ্শন বঙলাত শক্তি বিভাগে কিয় কৰ্তন কৰিছিল বিদ্যুৎ সংযোগ? মন্ত্ৰী বিমল বৰাৰ ভাষ্যত নোলাল এই প্ৰশ্নৰ উত্তৰ। দুধনৈৰ পৰা অৰূপ নাথ, ন্যুজ ১৮, অসম নৰ্থ ইষ্ট। বিধায়কৰ ক্ষমতাক লৈ নতুন বিতৰ্ক। প্ৰকৃততে এজন বিধায়কৰ ক্ষমতা কিমান? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধায়কৰ কাম সীমাবদ্ধ বুলি মন্তব্য কৰাৰ সময়তে হোজাইৰ প্ৰতিজন উচ্চ পদস্থ বিষয়াক হুংকাৰ, হোজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষৰ। বিধায়কৰ ক্ষমতা কিমান? বিধায়কৰ কৰ্তব্য কি? বিধায়কক বিষয়ে সহযোগ কৰিব লাগে নে নালাগে? বিধায়কৰ ক্ষমতা সম্পৰ্কে মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ বিতৰ্কৰ সৃষ্টি হোৱাৰ সময়তে উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ লগতে জিলাৰ প্ৰতিজন উচ্চ পদস্থ বিষয়াক হুংকাৰ হোজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষৰ। ৰাজহুৱা সভাত বিজেপি বিধায়ক ৰামকৃষ্ণ ঘোষৰ ঘোষণা, হোজাইৰ বিষয়াৰ দাদাগিৰি নচলিব, দাদাগিৰি কৰিলে ফল ভুগিব লাগিব। কোনো অফিচাৰ হওক, যেই অফিচার হোক, তারা যেন দাদাগিরি না করে, যদি দাদাগিরি করে তাদেরকে ফল ভোগ করতে হবে। হোজাই প্রতিজন সরকারি বিষয়া নিষ্কর্মা বলে রাজহুয়া সভাতে সাংসদলকর বক্তব্য রখা বিজেপি বিধায়ক গরাকির পুনপটিয়া প্রশ্ন। সরকারত থকার পিছতো আমি যুজ করবলগিয়া হয়েছে কিয়? কিয় কথা নুশুনে বিষয়া? বিধায়কর সহযোগ লাগে নে নালাগে বিষয়া? এমএলএর কোঅপারেশন তাদের চাই কিনা, হোজাইতে যে কোনো সিদ্ধান্ত হোক, হোজাই ছাত্র সমাজকে সেখানে জয়েন করতে হবে, এটা আমাদেরকে ভাবতে হবে, প্রত্যেকটা হোজাইবাসী জনসাধারণকে ভাবতে হবে। এরকম হলে কোনো একটা এমএলএ কাজ করতে পারবে না, তাহলে আমাকে বলো আমি রিজাইন করে দেই এমএলএ থেকে। আনকি অবস্থার পরিবর্তন না হলে অসিরে বিষয়ের বিরুদ্ধে হোজাই আন্দোলনের হুঙ্কার বিধায়ক রামকৃষ্ণ ঘোষ। আজকে আমরা সরকারে থাকা সত্ত্বেও তাদের সাথে আমাদের ফাইট করতে হচ্ছে কেন? কেন তারা নিজেদের মতো সিদ্ধান্ত নেয়? পাবলিকের সাথে কথা বলতে পারে না? এখানে চেম্বার অফ কমার্স আছে, তাদের সাথে কথা বলুক, তাদের কথা বলতে হবে, তাদের চেম্বার ছেড়ে আসতে হবে তাদেরকে। পাবলিক যা বলবে সেই মতে করতে হবে। অখিল ভারতীয় বিদ্যার্থী পরিষদের প্রতিষ্ঠা দিবসের অনুষ্ঠানত দিয়া এনে মন্তব্য উদাঙালে হোজাইৰ বিজেপি বিধায়ক রামকৃষ্ণ ঘোষৰ অসহায়তা। বিধায়ক সম্পর্কে মুখ্যমন্ত্রী করা মন্তব্যর পিছত রামকৃষ্ণ ঘোষৰ ক্ষোভক মুখ্যমন্ত্রী কিমান গুরুত্ব দিয়ে সেয়া লক্ষণীয় হব। হোজাইৰ পৰা প্ৰণৱ শর্মা, রিপোর্ট ন্যুজ ১৮, অসম নর্থ ইষ্ট। প্ৰদেশ কংগ্ৰেছত অব্যাহত খহনীয়া। হাত এৰি পদুমলৈ অনিল ৰাজা আৰু পংকজ বৰবৰা, দুই জ্যেষ্ঠ নেতাই গেৰুৱা বহন পিন্ধাৰ পিছতেই হাহাকাৰ লাগিছে কংগ্ৰেছৰ ভিতৰ চৰাত। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। ভুৱনেশ্বৰ কলিতাৰ পৰা ৰূপজ্যোতি কুৰ্মীলৈ বিজেপিত অব্যাহত কংগ্ৰেছৰ হ'ল পংকজ বৰবৰা, অনিল ৰাজাৰ পাছত আৰু কোন কোন? কেতিয়া ৰোধ হ'ব কংগ্ৰেছৰ খহনীয়া? 2013 চনত কংগ্ৰেছ দুফাল হোৱাৰ পিছত বিজেপিলৈ অব্যাহত আছে কংগ্ৰেছৰ হোল। ভুৱনেশ্বৰ কলিতা, অজন্তা নেওগ,
গৌতম রয় রবীন বরদলৈ গৌতম বরা অর্ধেন্দু কুমার দেৰ দৰে জ্যেষ্ঠ কংগ্ৰেছীয়ে যোগ দিলে কেৰুৱা শিবিৰত একে পথৰে পথিক হ'ল ৰাজদীপ গোৱালা ৰবীনাথ ৰূপেশ গোৱালা কল্যাণ গগৈ জুৰি শৰ্মা বৰদলৈ শেহতীয়াকৈ কংগ্ৰেছত মুখ্যম আঘাত হানিলে ৰূপজ্যোতি কুৰ্মীয়েও দল ত্যাগ কৰি ৰূপজ্যোতিয়ে পৰা গালি গালাজৰ প্ৰতিধ্বনি মাৰ নৌজাওঁতেই জুৰি শৰ্মা বৰদলৈৰ লগতে বিজেপি পক্ষী হ'ল পংকজ বৰবৰা আৰু অনিল ৰাজা কেইবাজনো কংগ্ৰেছ বিধায়কেও দল এৰিব বুলি চলিছে সৰব চৰ্চা মন্ত্ৰীৰ গাত গা লগাই পেডেল মাৰিছে একাংশই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসা কৰি আন একাংশই কাষ চপাৰ আখৰা কৰিছে কেৰুৱা শিবিৰৰ জিলা কংগ্ৰেছৰ পৰা পদত্যাগ কৰি খালী হোৱা বিধানসভাৰ আসনত শাসকীয় দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে কংগ্ৰেছী নেতা এই ধাৰা অব্যাহত থাকিলে ৰাজ্যত ৰবগৈনে ভাৰতীয় জাতীয় কংগ্ৰেছৰ অস্তিত্ব দুই এদিনতে ঘোষিত হ'ব লগা প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে ধৰি ৰাখিব পাৰিবনে ঐতিহ্যমণ্ডিত দলটো কথাই প্ৰতি হাইকমাণ্ডৰ নাম লোৱা বাঘা বাঘা কংগ্ৰেছী নেতাৰ হাতত আছেনে এই প্ৰশ্নৰ উত্তৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।